ঈদ বিশেষ আজিৰ সবিশেষলৈ মই শান্তনু মহন্তই স্বাগতম জনাইছো। বিশ্বৰ অন্য প্ৰান্তৰ লগতে আমাৰ ৰাজ্য অসমতো আজি উলহ মালহেৰে উদযাপন কৰা হ'ল ঈদ। গতিকে আজি প্ৰাগ নিউজৰ ষ্টুডিঅ'তো ঈদৰ মেহফিল। আজি আমাৰ মাজত উপস্থিত আছে সুফী সংগীতৰ শৈশৱৰ পৰা চৰ্চা কৰি আহিছে তানিয়া তৰন্নম। আমাৰ মাজত আছে তানিয়াকো স্বাগতম জনাইছোঁ। মই তানিয়া তৰন্নম, তানিয়া আজিৰ ঈদটো আপোনাৰ দৃষ্টিৰে কি ধৰণে চায়, তাৎপৰ্য কি? ঈদ উল ফিতৰ আমি সকলোৱে জানো, যেতিয়া আমি ফাষ্টিং কৰোঁ, ৰোজা ৰাখোঁ, তাৰপিছত এমাহ ফাষ্টিং কৰাৰ পিছত, ৰোজা ভঙাৰ পিছত ঈদ পালন কৰা হয়। মানে যিসকলে ফাষ্টিং কৰে, ৰোজা ৰাখে আল্লাহৰ কাৰণে, ঈশ্বৰৰ কাৰণে, কোৱা হয় যে তেওঁলোকে যিমান ভুল কৰিছিলে বা গুণাহ কৰিছিলে সকলোবোৰ মাফ কৰি দিয়া হয়, তেওঁলোকক ক্ষমা কৰা হয়, ঈশ্বৰে ক্ষমা কৰে, সেইকাৰণে ঈদ পালন কৰা হয়। আৰু লগতে যিটো ইউনিভাৰ্চেল ব্ৰাদাৰহুডৰ কথা আছে, সেইটো মানে ঈদৰ দিনা আমি দেখা পাওঁ সেইটো। আৰু এটা খুবেই সুন্দৰ পৰিৱেশ এটি দেখা পোৱা যায়। আৰু সেইকাৰণে ঈদৰ সময়ত মানুহে যিটো উল্লাসেৰে উদযাপন কৰে, তেতিয়া গীত গায়, তেনেকুৱা গীত গোৱাৰ কথা আছে। আমাৰ প্ৰফেটৰ দিনতো আছে, গীত গাইছিলে, সেই তেনেকুৱাই আৰু। আৰু মই যিহেতু ৰমাদান মাহটো শেষ হৈছে, মই ৰমাদানক লৈ প্ৰথমতে এটি গীত গাম বুলি ভাবিছোঁ। ঠিক আছে, সুন্দৰ। الشوق تال والقب سما نحو السما مترنما لا لا تنقضي أنت للروح دبا رمضان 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 شهوة القرآن فيك أذوب هل التلمان فلا تنقضي أنت للروح دفا رمضان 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 يا حبيب رمضان of the way you make me feel every time you come around you breathe life into my soul with a promise that I tried for all the years to keep your spirit alive in my heart it never dies hold on Thank you.
ধন্যবাদ জ্ঞাপন কৰিছো তানিয়া আমি পুনৰ অনুষ্ঠানৰ মাজলৈ উভতি আহিম সময় হ'ল এক সমো বাণিজ্যিক বিৰতি উভতি আহিছো অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ মই পুনৰ নিয়াৰ ওচৰলৈকে আহিছো তানিয়া আমি জিকিৰ শুনিছো এই একেই বাৰ্তা দিব বিচাৰ হৈছে আৰু ইয়াৰ পূৰ্বে সুফি গীতৰ জৰিয়তেও সেই একেই বাৰ্তা দিয়া হয় নেকি দয়া ক্ষমা কি থাকে সাৰমৰ্ম সুফি গীতবোৰত সুফি গীত বুলি ক'বলৈ গ'লে সুফি কনচেপ্টটো অলপমান বেলেগ ধৰণৰ হয় সুফিজম অলপ মিল আছে এতিয়া যেনেকৈ জিকিৰত মানে আজান ফকীৰ চাহাব তেওঁ যিখিনি বাৰ্তা দি গৈছে এতিয়া তেওঁৰ যিখিনি মানে ফলোৱাৰ্ছ আছিলে সেইখিনি যদি সুফিজমত আমি ধৰোঁ তেতিয়া তেওঁ মানে তেওঁ হ'ল টিচাৰ আৰু বাকী যিখিনি ফলোৱাৰ্ছ সেইখিনি ষ্টুডেণ্টছ সেই সুফিজমতো সেই বস্তুটো আছে মানে টিচাৰজন আৰু ষ্টুডেণ্টছখিনি আৰু সুফি গীত বুলি ক'ব গ'লে সুফিজমত আল্লাক লৈ গোৱা হয় ঈশ্বৰক লৈ গোৱা হয় কিন্তু তাতে মানে ঈশ্বৰক বিলাভেড মানে খুব ভাল পায় তেনেকৈ মানে ঈশ্বৰক ভবা হয় মানে গীতবোৰ শুনিলে এনেকুৱা লাগিব যেন ৰোমেণ্টিক গীত হয় বাট নহয় সেইখিনি গীতখিনি মানে মানে আল্লাক ঈশ্বৰক ইমান আৰাধনাটো ঈশ্বৰ বা আল্লাক কৰা হয় ঈশ্বৰক কৰা হয় আৰাধনা মানে উইথ লাভ মানে এজ বিলাভেড তেনেকৈ মানে গোৱা হয় আচ্ছা ঠিক আছে আমি তেতিয়াহ'লে এটা সুফি গীতে শুনিম এতিয়া সুফি গীত এটি গাম বুলি ভাবিছোঁ তাৰ আগে আৰু এটি গীত আছে ইয়া নবী বুলি মানে আমাৰ প্ৰফেট মোহাম্মদ ছাল্লাল্লাহু আলাইহি ওয়া ছাল্লাম সেইটো গাম বুলি ভাবিছোঁ Thank you.
ধন্যবাদ জ্ঞাপন কৰিছো তানিয়া কি বুজুৱা হৈছে গানটোত কি কৈছে কথাখিনি কি সমগ্ৰ হাৰমৰ মতো হয় গীতটোত আমাৰ প্ৰফেট মুহাম্মদ পিছ বি আপন হিম তেওঁ লাষ্ট এণ্ড ফাইনেল মেছেঞ্জাৰ হয় যি ইছলামৰ বাৰ্তা দিছিলে সমূহ হিউমেন কাইণ্ডলৈ মানৱ জাতিলৈ আৰু তেওঁক চালাম জনোৱা হৈছে চালাম মানে পিচ বি আপন ইউ মানে যাতে ঈশ্বৰে তেওঁৰ ওপৰত পিচ এণ্ড ব্লেছিংছ ৰাখে সেইটো জনোৱা হৈছে আৰু তেওঁক প্ৰেজ কৰা হৈছে এই গীতটিৰ জৰিয়তে ঠিক আছে ধন্যবাদ তানিয়া আমি অনুষ্ঠান অব্যাহত ৰাখিম সময় হ'ল আন এক সময় বাণিজ্যিক বিৰতি উভতি আহিছোঁ অনুষ্ঠানৰ পৰৱৰ্তী অংশলৈ ঈদ বিশেষ আজিৰ আমাৰ এই অনুষ্ঠান অব্যাহত আছে মনো শান্তি সম্প্ৰীতি ভাতৃত্ববোধৰ এই বাৰ্তা সদায় অব্যাহত থাকক সদায় বিয়পি থাকক মই অনুষ্ঠানৰ পৰা বিদায় ল'ব লাগিব তানিয়া এফাকি আপোনাৰ এই চুফি গীতৰ মাজেৰে অনুষ্ঠানৰ পৰা আমি বিদায় ল'ম মই অলপমান গাই দিছোঁ যিহেতু সময় তাকৰ প্ৰীত কি লত মোহে সী লাগি হো গই মে মতবাৰী বল বল যা আপনে পিয়া কা হে মৈ যাওঁ বাৰী বাৰী মোহে সুত বুত না রহি তন মন কি ইয়ে তো জা ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আজিৰ সবিশেষৰ পৰা শান্তনু মহন্তই বিদায় লৈছোঁ।